তো গাইছ, আপোনালোকে ভিডিঅ'টো লাষ্টলৈ চাই থাকিব। আজি মই গৈ আছোঁ কেকুৰা ল'বলৈ, তো একদম বেলেগ উদগৈ, বেলেগ মজা হ'ব ভিডিঅ' এইটো। তো চাই থাকক নেকি, বহুত দুখ লাগি আছে। আজি শনিবাৰ, আশ্বিন মাছৰ লাষ্ট তাৰিখ। আপোনালোকে জানানে মোৰ কি কাৰণে দুখ লাগি আছে? তো লাষ্টলৈ চাই থাকিব, তেতিয়া গম পাই যাবে মোৰ কি কাৰণে দুখ লাগি আছে। আপোনালোকৰ মানে আগৰো দুখ লাগিব পাৰে, ভিডিঅ'টো চাই থাকক মই কৈ আছোঁ। এই ভিডিঅ'টো অহাকালিৰ আছিল, মানে আপলোড দিব নোৱাৰিলোঁ। তো আজি আপোনালোকে চাই আছে দেওবাৰে। তো মই কৈ আছোঁ মানে ৰাতিপুৱা সময়ত, মানে 8:30 মানত মই যেতিয়া হোৱাটছআপ ষ্টেটাছ মানুহবিলাকৰ চাই আছিল, তেতিয়া বহুত দুখ লগা ঘটনা এটা ঘটিছিল, মানে আমাৰ গাঁৱত গজাপাৰাত। তো সেইটো কাৰণে মোৰ বহুত দুখ লাগি আছে আজি। তো কি কাৰণত বা দুখ লাগি আছে, তো আপোনালোকক দেখুৱাম ভিডিঅ'টো কেনেকুৱা কি কাৰণত দুখ লাগি আছে মোৰ। তো চাই থাকক ভিডিঅ'টো লাষ্টলৈকে, কি হয় কি নহয় চব দেখুৱাই আছোঁ আপোনালোকক, একদম মনে মনে চাব। হা, ঠিক আছে, তো লাষ্টলৈ চাই থাকিব। অহাকালি আছিল শনিবাৰ, আহিন মাহৰ লাষ্ট তাৰিখ। তো কি ক'ম, এইখন ৰাস্তাতে অহাকালি এক্সিডেণ্ট হৈছিল, পালচাৰৰ স্কুটি চব আপোনালোকে দেখুৱাই। অৱশেষত মৃত্যুৰ ওচৰত হাৰ মানিলে গোলাপী ৰাভাই। আজি পুৱা 8:30 বজাত গজাপাৰাত সংঘটিত পথ দুৰ্ঘটনাত গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত গোলাপী ৰাভাক উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ নি থকা অৱস্থাত ৰংজুলি নৌ পাওঁতেই গোলাপী ৰাভাই শেষ নিশ্বাস ত্যাগ কৰে। উল্লেখযোগ্য যে গোৱালপাৰা নিৰ্মলা হস্পিটেলত নাৰ্ছ হিচাপে কৰ্মৰত ৰংচাই বৰজুলিৰ গোলাপী ৰাভাই নৈশ কৰ্তব্য সমাপন কৰি পুৱা স্কুটিৰে নিজ ঘৰলৈ উভতি গৈ থকা অৱস্থাত গজাপাৰাত লক্ষীপুৰৰ পৰা গুৱাহাটীলৈ গৈ থকা যাত্ৰীবাহী বাছ এখনে মুখামুখিকৈ খুন্দিয়াই বহু দূৰলৈ চচৰাই লৈ গৈছিল, যাৰ ফলস্বৰূপে গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত গোলাপী ৰাভাক ততাতৈয়াকৈ গোৱালপাৰালৈ নিয়া হয়। যদিও চিকিৎসকৰ পৰামৰ্শমতে উন্নত চিকিৎসাৰ বাবে গুৱাহাটীলৈ নি থকা অৱস্থাত যুৱতীগৰাকী শেষ নিশ্বাস ত্যাগ কৰে। স্মৰণীয় যে যাত্ৰীবাহী বাছখনৰ চালকজনৰ দুৰাত্মৰ বাবেই গোলাপী ৰাভাই সকালতে মৃত্যুক সাৱটি ল'ব লগা হ'ল বুলি দুৰ্ঘটনাৰ প্ৰত্যক্ষদৰ্শীসকলে মত প্ৰকাশ কৰা পৰিলক্ষিত হৈছে। আমি সকলোৱে জানো যে মানুহৰ জীৱনটো আজি আছে কালি নাই, সেইকাৰণে আজি মই হাঁহি আছোঁ, কেতিয়া কি হৈ যায় কোনেও ক'ব নোৱাৰে। তো দুখ লাগি আছে বহুত, কি ক'ম। ছোৱালীজনীৰ নাম আছে গোলাপী ৰাভা, তো বাইদেউ হয় বাইদেউ। তো কি ক'ম, বহুত দুখ লাগি আছোঁ। তো চাওক নেকি, কেকুৰা ল'বলৈ গৈ আছোঁ আমি, মানে চাটাবাৰী। তো চাই থাকক ভিডিঅ'টো লাষ্টলৈ, মানে আজি এক্সচেঞ্জ কৰিম, এইটো মোৰ পিছফালে কি দেখা পাই আছে আপোনালোকে এইটো চাওক। এইটো সিহঁতৰ ঘৰত থৈ আহিম, তাৰপিছত আমি সিহঁতৰ ঘৰৰ পৰা কেকুৰাটো লৈ আনিম। আৰে ভাই লোক, এইটো আমি সিহঁতৰ ঘৰত থৈ আহিম, তাৰপিছত আমি সিহঁতৰ ঘৰৰ পৰা কেকুৰাটো লৈ আনিম। কি ক'ম, বেলেগতকৈ বেলেগ একদম, কি ক'ম। চাওক, তো চব ঠিক হৈ গ'ল, মানে কেকুৰাটো লৈ আনি আছোঁ ঘৰত গৈ আপোনালোকক আনবক্সিং কৰি দেখুৱাই আছোঁ কেকুৰাটো, মানে জ্বলা মনাৰ পৰাই লৈ আনিছোঁটো। তো চাই থাকক ভিডিঅ'টো, ঘৰত গৈ আপোনালোকক দেখুৱাই দি আছোঁ কেকুৰাটো। তো এতিয়া আমি চাটাবাৰীৰ পৰা ঘৰলৈ উভতি আহি আছোঁ। তো এই জে চি পি কিনো, এই কি কৰি আছে জে চি পিটো? তো চাওক জে চি পিটো কি কৰি আছে, অলপমান দেখুৱাই দি আছোঁ আপোনালোকক। এইটোৱে কেকুৰা, তো আপোনালোকে দেখা পাইছে কেকুৰাটো প্ৰায় 10 কিলোমান থাকিব। তো লৈ আনি আপোনালোকক দেখুৱাই দি আছোঁ, ইয়া কেকুৰা কেকুৰা। মই কেকুৰাটো খুৱাওঁ, আপোনালোকে খোৱা নে নোখোৱাইটো জনাব কমেণ্টত। যদি ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ সকলো ছাবস্ক্ৰাইব কৰি দিব, আৰু কোনোবাই নতুনকৈ যদি ভিডিঅ' চাই আছে ন ছাবস্ক্ৰাইব কৰি দিব, তলত ৰঙাকৈ লিখা আছে ছাবস্ক্ৰাইব বুলি, সেইটো দবাই দিব আৰু লাইক এটা এটা মাৰি দিব, ঠিক আছে। তো মই আৰু অহাকালি আপলোড দি আছোঁ ভিডিঅ'টো, চাই থাকক লাষ্টলৈকে।